নিউজ চ'ৰ্চ আৰু নিউজ জ'চকে চাত আপোনালোকে চাই আছে দেৱজিৎ বৰুৱা আৰু চেনেলটো আপোনালোকে ইতিমধ্যে গম পাইছে। আজি এটা বিশেষ ভিডিঅ'ক লৈ আপোনালোকলৈ আহিছোঁ। আচলতে জীৱনটো খুব সুন্দৰকৈ যাপন কৰিব লাগে, উদযাপন কৰিব লাগে। আপোনাৰ মনত যি আছে কাইলৈ কৰিবলৈ থৈ নিদিব যে কি কৰিম কি নকৰিম। জীৱনটো আপোনাৰ মনে যদি কয় কিবা এটা কৰিবলৈ, একেবাৰে জীৱনটোত কৰক, আজিয়ে কৰক যিটো মন গৈছে। আৰু আজি এটা বিশেষ ভিডিঅ' বোলে মোৰ এই ল'ৰাৰ মাক মাছলৈ যাওঁ, নাখাওঁ সুদা ভাত। আজি মাছলৈ ওলাইছোঁ। আজি দেওবাৰ যিহেতু, আৰু সেইকাৰণে মাছৰ একেবাৰে ষাঠিয়া দা চা লৈ আহিছোঁ লগত দেখিছে। লগতে আমাৰ যিসকল সহযোগী আছে তেওঁলোকে ইতিমধ্যে জেগাত গৈছে। আৰু আজি মাছ ধৰা দেখুৱাম, কেনেকৈ মাছ ধৰিম আৰু মাছ কেনেকৈ ধৰি পেলাই ডাঙৰ ডাঙৰ মাছ খাম। এতিয়া ওলাই আহিছোঁ, লগৰ সহযোগীসকলে চাহ তাহ লৈ পেলাই ওলাই আহিছোঁ। আপোনালোকে চাই থাকিব শেষলৈকে ভিডিঅ'টো, কেনেকৈ আমি মাছ ধৰা হয়। সুন্দৰ পৰিৱেশত এয়া সাঁচি গছৰ দাঁতিয়ে দাঁতিয়ে আহি আছোঁ। এইবোৰ সাঁচি গছ দিছে, আৰু এই ৰাস্তাই গৈ মাছ ধৰা ঠাইটুকুৰা পামগৈ। এখন বিশেষ দা বনাই লোৱা হৈছে। কিহৰ পৰা বনাইছে গম পাইছে? কেঁকুৰা, এই যিটো পাৱাৰ টিলাৰ হয় না, ট্ৰেক্টৰৰ যিখন ফাল, সেই ফালখনৰ পৰাই আমি দাখন বনাই লৈছোঁ যাতে মাছ ধৰাত সুবিধা হয়। কুচিয়া কাটিবলৈ এইখন দায়ে বৰ সুন্দৰ হয়। এনেকৈ মাৰিলে আপুনি কাট খাই যাব। আৰু এই পৰিৱেশটো মই দেখুৱাই দিছোঁ, কিমান সুন্দৰ পৰিৱেশত গাঁৱলীয়া পৰিৱেশ আছে। সোমাই আহি আছোঁ হাবি মাজে মাজে, একদম এডভেঞ্চাৰ লাইফৰ লিখা লাগিছে। এইবোৰ হাবি মাজে গৈ পেলাই একদম ওপৰ পামগৈ। আমাৰ সহযোগীসকল য'ত আছে তালৈ যাম। এতিয়া আহি আছোঁ দেখিছে, একদম ৰাস্তা বিচাৰি আহি আছোঁ। এহেঁতি ক'ত আছে আমি উকি এটা মাৰিব লাগিব। এয়া সহযোগীসকলে শুনিছে আচলতে যে কেনি আছে। ছিগনেল এটা পঠিয়াই দিছোঁ যে আমি কেনি আছোঁ, আমি আহি আছোঁ যে চাহ এটা লৈ। তাতে অলৰেডি পৰি আছে, মানে মাছৰ জেগাত পৰি আছে। এয়া আহি পাই গ'লোহি আমাৰ পানী সিঁচি থকা জেগাটুকুৰা, এইটুকুৰা। আৰু এইটুকুৰাতে গোটেই মাছ সিঁচিব। এইফালে আছে মাছ ভাগ কৈছিলোঁ, পুখুৰী ভাগ এভাগ, JCB খনা ভাগ এভাগ, মানুহটো ভাগ এভাগ, 3 ভাগ দিব লাগে। বাবুৱে গ'লে লাষ্টত মাছ এটাহে পালাগে। মাছ কিন্তু দেখিলে শিঙি মাছ, কাৱৈ মাছ, শিঙি মাছ, কাৱৈ মাছ। মাগুৰ মানে এইকেইডাল কৃষ্ণ আমাৰ ডিপাৰ্টমেণ্ট মানুহে বেলেগ মানুহ ইয়াতে নেক্সট দিয়ক আৰু আছে বোলে। পানীটো সিঁচি দিয়া। হিমন্ত ভাগ মন্ত্ৰী যেনেকে দিয়ে বসন্ত নাই নিব জিন্দাহঁতৰ ঘৰ চাগে সৰু ল'ৰাটো বসন্ত ওলাই আছে।
মাগুৰ মাছ ওলালেই বসন্ত ওলাই ইয়াত বসন্ত চসন্ত চিষ্টেম নাই বসন্ত হ'লেও বুলি পিচ পিচ কৰি পেলাই পিছে পাব লাম গেলা সেইটোৱে মাৰিছিলি এইজোপা হৈছে চেংমৰা গছ আৰু চেংমৰা গছজোপা গাহৰি মাংসৰ লগত বা মাছৰ লগত খাই ভাল লাগে এইজোপা আপোনালোকক দেখাই দিলোঁ কেনেকুৱা হয় দেখিবলৈ এতিয়া কাৱৈ মাছ বাকী হেৰি কৰি বোলে কাৱৈ মাছ কেইটা উঠিবলৈ সেইটো দাঙি নহয় অলপ দাঙি দে